আৰু মই এতিয়া নিৰ্বাচনী পথাৰ থিয় হৈ কৰিব পৰা হৈছোঁ ৰাইজৰ আশীৰ্বাদত আৰু দুই এদিনতে মই এই পেং নাইকিয়া কৰি পেলাই খোজকাঢ়িব পৰাও হ'ম সেইকাৰণে ৰাইজৰ আশীৰ্বাদ আছে আৰু মই প্ৰতিটো সমষ্টিতে নিৰ্বাচনী প্ৰচাৰ কাৰ্য চলাই আছোঁ আজি মই যোৰহাটৰ সমষ্টিৰ ভিতৰত এখন আৰু তিয় সমষ্টিৰ ভিতৰত প্ৰায় নখন আৰু মৰিয়নী সমষ্টিৰ এখন আজি এঘাৰখন মই নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিম ৰাতিলৈকে আৰু ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি আপোনালোকে দেখিছে প্ৰত্যেকেই চব ওলাই আহিছে আজি ৰাতিপুৱা ইমান পুৱাতেই ৰাইজ ওলাই আহিছে বিহুৰ বতৰ যদিও আৰু এইটো ওলাই আহিছে একমাত্ৰ উন্নয়নৰ সপক্ষত আপোনালোকে দেখিছে যে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি অসমখনক আগুৱাই নিবৰ কাৰণে প্ৰচেষ্টা হাতত লোৱা হৈছে আজি যোৰহাটক আধুনিক ৰূপ দি আগুৱাই নিবৰ কাৰণে পদক্ষেপ লোৱা হৈছে এইটো যোৰহাট সমষ্টি আগতে তিয়ক সমষ্টি আছিল এতিয়া প্ৰতিটো সমষ্টি তেনেধৰণে উন্নয়নৰ দিশত আগবাঢ়ি গৈ আছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব সকলোৱে এইটো বিচাৰিছে কাৰণ ডাবল ইঞ্জিনৰ চৰকাৰ চেণ্ট্ৰেলত যদি আমাৰ চৰকাৰ ইয়াত যদি আমাৰ চৰকাৰ তেতিয়াহ'লে উন্নয়নমূলক কাম কাজবিলাক কেতিয়াও স্থবিৰ নহয় আৰু উন্নয়নমূলক কাম কাজ আমি কৰি আগবঢ়াই লৈ যাবৰ কাৰণে সক্ষম হ'ব পাৰিম টকাৰ কেতিয়াও অভাৱ নহ'ব সেইকাৰণে সকলোৱে বিচাৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ ইয়াৰ কাম কাজ আগুৱাই গৈ থাকিব লাগিব আৰু তাৰ বাবে অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টি আৰু গণশক্তি দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অহা 19 তাৰিখে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজে মোক ইয়াৰ পৰা ভোট দি জিকাই পঠাব সেই বিশ্বাসটো মোৰ আছে কাৰণ 2000 মইতো আগৰ পৰা কৈ আছোঁ যে 2 লাখ মিনিমাম 2 লাখ তাৰ ওপৰত যাব মিনিমাম 2 লাখ তাৰ ওপৰত যাব আৰু মই এতিয়া নিৰ্বাচনী প্ৰচাৰ থিয় হৈ কৰিব পৰা হৈছোঁ ৰাইজৰ আশীৰ্বাদত আৰু দুই এদিনতে মই এই পেং নাইকিয়া কৰি পেলাই খোজকাঢ়িব পৰাও হ'ম সেইকাৰণে ৰাইজৰ আশীৰ্বাদ আছে আৰু মই প্ৰতিটো সমষ্টিতে নিৰ্বাচনী প্ৰচাৰ কাৰ্য চলাই আছোঁ আজি মই যোৰহাটৰ সমষ্টিৰ ভিতৰত এখন আৰু তিয় সমষ্টিৰ ভিতৰত প্ৰায় নখন আৰু মৰিয়নী সমষ্টিৰ এখন আজি 11খন মই নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিম ৰাতিলৈকে আৰু ৰাইজৰ স্বতঃস্ফূৰ্ত সঁহাৰি আপোনালোকে দেখিছে প্ৰত্যেকেই চব ওলাই আহিছে আজি ৰাতিপুৱা ইমান পুৱাতেই ৰাইজ ওলাই আহিছে বিহুৰ বতৰ যদিও আৰু এইটো ওলাই আহিছে একমাত্ৰ উন্নয়নৰ সপক্ষত আপোনালোকে দেখিছে যে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি অসমখনক আগুৱাই নিবৰ কাৰণে প্ৰচেষ্টা হাতত লোৱা হৈছে আজি যোৰহাটক আধুনিক ৰূপ দি আগুৱাই নিবৰ কাৰণে পদক্ষেপ লোৱা হৈছে এইটো যোৰহাট সমষ্টি আগতে তিয়ক সমষ্টি আছিল এতিয়া প্ৰতিটো সমষ্টি তেনেধৰণে উন্নয়নৰ দিশত আগবাঢ়ি গৈ আছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব সকলোৱে এইটো বিচাৰিছে কাৰণ ডাবল ইঞ্জিনৰ চৰকাৰ চেণ্ট্ৰেলত যদি আমাৰ চৰকাৰ ইয়াত যদি আমাৰ চৰকাৰ তেতিয়াহ'লে উন্নয়নমূলক কাম কাজবিলাক কেতিয়াও স্থবিৰ নহয় আৰু উন্নয়নমূলক কাম কাজ আমি কৰি আগবাঢ়ি লৈ যাবৰ কাৰণে সক্ষম হ'ব পাৰিম টকাৰ কেতিয়াও অভাৱ নহ'ব সেইকাৰণে সকলোৱে বিচাৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ ইয়াৰ কাম কাজ আগুৱাই গৈ থাকিব লাগিব আৰু তাৰ বাবে অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টি আৰু গণশক্তি দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অহা 19 তাৰিখে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজে মোক ইয়াৰ পৰা ভোট দি জিকাই পঠাব সেই বিশ্বাসটো মোৰ আছে কাৰণ 2000 মইতো আগৰ পৰা কৈ আছোঁ যে 2 লাখ মিনিমাম 2 লাখ তাৰ ওপৰত যাব মিনিমাম 2 লাখ তাৰ ওপৰত যাব।